ইটো পাছে কৰ পাছে পুৰা মাৰ কেমেৰা মাৰ ইটো পাছে কৰ পাছে পুৰা মাৰ কেমেৰা মাৰ কি কেনেকুৱা একচন হৈ আছে ইয়াৰ বৰঠাকুৰৰ বিল্ডিঙৰ আগৰ পে মানুহজন খোজকাঢ়ি ৰাস্তা পাৰ হওঁতে আমাৰ এই দলগাঁৱত গাড়ী এখন মানুহ এটা মাৰিল এক্সিডেণ্ট হ'ল মাজতে পাৰ হওঁতে গাড়ী কোনফালে বিচালোঁ আমি চবেই ৰাজেও চাইছে গাড়ী কোনফালৰ পৰা আহিছে গাড়ী আহিছে আপোনাৰ তেজপুৰৰ ফালে আহিছে গুৱাহাটীৰ ফালে যাব যোৱাৰ সময়ত মানুহটো মাৰিলে